নমস্কাৰ বন্ধুসকল, মই নিশা চৌধুৰীৰ মৰমো চেনেল নিষ্কৃত জীৱনলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজিও মই এটা ট্ৰেভেল ব্লগ লৈ আহিছোঁ ৰাজস্থানত যোৱাৰ টাইমত। গতিকে আমি গৈ আছোঁ এতিয়া পুষ্কৰলৈ। 6:30 আমি ওলাইছোঁ ৰাতিপুৱাতে, আৰু ব্ৰেকফাষ্ট কৰা নাই যিহেতু আমাৰ হোটেলৰ পৰা, মানে ইবিছৰ পৰা আমাক জোৰ কৰি হ'লেও ব্ৰেকফাষ্টৰ গোটেইখিনি ভালদৰে পেকিং কৰি দি পঠাইছে। আমি গৈ আছোঁ দেউতাৰ অস্থি বিসৰ্জন কৰিবলৈ পুষ্কৰৰ ব্ৰহ্মা মন্দিৰত। গতিকে ব'লক তেতিয়াহ'লে আমাৰ লগত। আমি পুষ্কৰ পাই গ'লোঁ, ইয়াতে আছে ব্ৰহ্মা মন্দিৰটো, কিন্তু আমি মন্দিৰৰ ভিতৰত যোৱা নাই কাৰণ দেউতাৰ এবছৰ হোৱা নাই ঢুকোৱাৰ, গতিকে আমি যাব নাপায়। আৰু এই পুষ্কৰত মানে থকা ব্ৰহ্মা মন্দিৰটোৱে ৱৰ্ল্ডৰ এটাই ব্ৰহ্মা মন্দিৰ যিটো ইয়াতে আছে। গতিকে ব'লক তেতিয়াহ'লে। আৰু এইটো পুষ্কৰ লেক হয় যিটোত আমি দেউতাৰ অস্থি বিসৰ্জন কৰিম। ইয়াতে পুষ্কৰ মেলাও হয় নৱেম্বৰ ডিচেম্বৰ টাইমত, বহুত ডাঙৰ মেলা হয়, বহুত দূৰৰ পৰা মানুহ আহে, গতিকে সেইটো টাইমত গ'লে বেছি ভাল লাগিব। আৰু পৰিৱেশটো বহুত বেছি ধুনীয়া, এনি টাইম বতাহ বলি থাকে, বহুত ধুনীয়া ঠাণ্ডা বতাহ, গ'লে গমেই পাব বহুত ধুনীয়া। আৰু আমি যিহেতু জয়পুৰলৈ থকা যাম, গতিকে মাত্ৰ এদিনতে গোটেইখিনি কভাৰ কৰিছোঁ। আমাৰ যি পণ্ডিত হয় আমাক ভালদৰে বুজাই দিছোঁ যে পুষ্কৰ নামটো কেনেকৈ হ'ল, আৰু ৱৰ্ল্ডত কিয় ব্ৰহ্মা মন্দিৰ এটাই আৰু ইয়াতে আছে। আমাৰ লগত আপুনি भगवान गया बिहार में निवास करते हैं। भगवान ब्रह्मा जी ने सृष्टि का उत्पत्ति की, सृष्टि बनाने के बाद ब्रह्मा जी ने उत्का तीर्थ स्थान इस मृत्यु लोक में कहीं नहीं देखा। उत्का तीर्थ बने ऐसा मन में विचार करके भगवान ब्रह्मा जी भगवान विष्णु के पास में जाते हैं। क्षीर सागर में शयन करते हुए भगवान विष्णु अपने नाभि में से निकला हुआ कमल का पुष्प भगवान ब्रह्मा जी को अर्पण करते हैं। वह पुष्प लेके ब्रह्मा जी चारों ओर परिक्रमा लगाते हैं। इस मृत्यु लोक में पवित्र स्थान पर जहाँ पुष्प रहता है, वहाँ पवित्र स्थान रहता है, वहाँ पुष्प आके छूता है। पुण्य मात्र से जल को उत्पत्ति होता है। पुष्प नाम फूल बोलते हैं, कर नाम भगवान ब्रह्मा जी का हाथ बोलते हैं। दोनों का संधि किया नाम निकल जाता है पुष्प। এইটো হৈছে পুষ্কৰ দেৱটো। ইয়াৰ কাষতে ওচৰতে পূজা আৰম্ভ হৈছে, মানে পিণ্ড দি থকা হৈছে। এইজন আমাৰ ব্ৰাহ্মণজন, ইয়াতে মানে আৰু মই একেলগে দুয়োজনে দিব লাগে, অকল যে ল'ৰাটোৱে দিব এনেকুৱা নহয়, বোৱাৰীয়ে সকলো গিৰিয়েকখিনি, মানে গিৰিয়েকখিনি একেলগে বহি পিণ্ড আৰু অস্থি বিসৰ্জন কৰিব লাগে। আমি কৰি আছোঁ এতিয়া। এই ফটো তোলা, মানে অস্থি বিসৰ্জন দিয়াৰ টাইমত তোলা ফটো কেইখনমান দেখাইছোঁ। দেউতাৰ অস্থি বিসৰ্জন দিলোঁ, দেউতাক ভালদৰে বিদায় দিলোঁ, কিন্তু মনৰ পৰা দিয়া নাই। তাৰপিছত আমি পণ্ডিতজনে লৈ গ'ল পুষ্কৰৰ একদম স্পেচিয়েল মিঠাই খোৱাবলৈ, জিলাপি আৰু গোটেই কচৰি চিঙৰা চিঙৰা এনেকুৱা বহুত কিবাকিবি খুৱাইছে, যিহেতু পুষ্কৰখন হৈছে মিঠাইৰ কাৰণে একেবাৰে নাম জ্বলা, চবেই জানে। তাৰপিছত গ'লোঁ আমি পুষ্কৰৰ মিনি ডেজাৰ্ট চাবলৈ, যিহেতু ৰাজস্থান আহিছোঁ গতিকে ডেজাৰ্টৰ ফিল্ডটোতো ল'ব লাগিব। আমাৰ গাড়ীখন তাত থৈ জীপ এখন লৈ লৈছোঁ, গতিকে এতিয়া জীপ চাফাৰী কৰিম। বহুত এডভেঞ্চাৰাচ হয়, বহুত ওপৰৰ পৰা তললৈ নমাই দিয়ে, এক্সপাৰ্ট হয় ড্ৰাইভাৰকেইজন, সেইকাৰণে পাৰিছে। কিন্তু চলোৱা টাইমত বহুত, মানে উঠা টাইমত বহুত বেছি ভয় লাগে, উলটি যোৱা টাইপ লাগে, কিন্তু নাই। এইখনে হৈছে ডেজাৰ্টখন, বহুত ধুনীয়া। ইয়াতে বহুতকেইখন চিনেমাৰ শ্বুটিঙো হৈছে, চিৰিয়েলৰ শ্বুটিং হৈছে ইয়াতে। ইয়াতে খোৱালেও অলাচি টাচি বহুত ধুনীয়া পাই যায়, বা ফটোশ্বুট কৰিব পাৰি ড্ৰেছ পিন্ধি সিহঁতৰ। মই যিহেতু কেমেল ৰাইড কৰিছিলোঁ, গতিকে এইবাৰ হৰ্চ ৰাইড কৰি আছোঁ, ভয় নালাগে, বহুত বেছি ভাল লাগে উঠি। গতিকে এদিনতে গোটেইখিনি পুষ্কৰখিনি আৰু এদিনতে কভাৰ কৰিছোঁ, এইখন দেখাই আছে আমাৰ পুষ্কৰৰ, বহুত ধুনীয়া হয়, লাচিটো বহুত টেষ্টি আছিলে, বহুত বেছি ধুনীয়া। আমি চালোঁ ইয়াতেও বহুত কিবাকিবি শ্বুটিং হৈছিলে, গতিকে পাৰাখিনি আমাক দেখাইছে আৰু গোটেইখিনি। তাৰপিছত আজমেৰ গ'লোঁ, আজমেৰৰ দৰগাহ গ'লোঁ। আজমেৰ গ'লেতো দৰগাহ যাবই, মানে বহুত ভাল লাগে, মনটো ভাল লাগি যায় তাত গ'লে, যিহেতু মন্দিৰত যাব নোৱাৰি গতিকে আমি দৰগাতে গৈ আহিছোঁ। বহুত ধুনীয়া হয় তাতে গ'লে, ফিল নহয় মানে মুছলিম হিন্দু মুছলমান এনেকুৱা যে তাতেই যাব পাৰি, অকল হিন্দুৱে যা মুছলমানে যাব পাৰি, হিন্দু নোৱাৰি, এনেকুৱা কেতিয়াও ফিল নহয়। আমি চাদৰটো দিব নোৱাৰিলোঁ তাত, যিহেতু দেউতা এবছৰ হোৱা নাই ঢুকোৱাৰ, গতিকে যিখিনি পাৰোঁ ভগৱানক তাতেই আৰু হেৰি কৰিছোঁ। যদি ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে প্লিজ ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, আৰু যদি মোৰ চেনেল নতুন আছে।